মৰণ ফাণ্ডলৈ পৰিণত হৈছে ডিগবৈৰ অভিমুখী ৰাষ্ট্ৰীয় ঘাইপথ নতুনকৈ নামাকৰণ কৰা 315 নং ৰাষ্ট্ৰীয় ঘাইপথ মোৰ হতিঠাই দেখুৱাব কেনেধৰণে ইয়াতে যি ফৰলেনৰ কাৰণে কালভাৰ নিৰ্মাণ কৰিছে আৰু এনেধৰণে ইয়াতে নিশা এখন কয়লা ভৰ্তি ট্ৰাক বাগৰি পৰিছে মোৰ হতিঠাই দেখুৱাই আছে ইয়াতে যি ইয়াত কালভাৰ নিৰ্মাণ কৰিছে তাৰ সমান্তৰালভাৱে এক ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈ আহিছে ঠায়ে ঠায়ে আৰু মোৰ হতিঠাই দেখুৱাব ইয়াতে যি 315 নং ৰাষ্ট্ৰীয় ঘাইপথ আছে ডিগবৈ অভিমুখী ৰাষ্ট্ৰীয় ঘাইপথত UP 5880-1265 এই যি ট্ৰাকখন কয়লা ভৰ্তি ট্ৰাক এই ট্ৰাকখন বাগৰি পৰিছে আৰু কেনেধৰণে বাগৰি পৰিছে ইয়াত দেখিবলৈ পাইছে ৰাস্তাটো যি নিৰ্মাণ কৰিছিলে এই নিৰ্মাণৰ কালত তেওঁলোকে এটা ডিভাৰ্চন ব্লক দি কেনেধৰণে আহিবলগীয়া হৈছে কিয় কয় কষ্টৰে আহিবলগীয়া হৈছে মোৰ হতিঠাই দেখুৱাইছে তাৰ সামগ্ৰিক দৃশ্য ইয়াত যিসকল যাত্ৰীবাহী গাড়ী আছে যিসকলৰ গাড়ী আহিছে আৰু মালভৰ্তি ট্ৰাক আহিছে তেওঁলোকে এনেধৰণে ইয়াতে দেখিবলৈ পাইছে ইয়াৰ মোৰ হতিঠাই দেখুৱাইছে তাৰ সামগ্ৰিক দৃশ্য আপোনালোকে দেখি আছে কিমান কষ্টৰে আহিবলগীয়া হৈছে ইয়াৰ ট্ৰাকসমূহ আৰু ইয়াৰ ট্ৰাকখন কেনেকৈ বাগৰি পৰিলে আমি কিছু জানিবলৈ চেষ্টা কৰিম আৰু বিশেষকৈ আমি ইয়াত মোৰ হতিঠাই দেখুৱাইছে যে ট্ৰাকখন কিমান কষ্টৰে পাৰ হৈ গৈছে ইয়াত দুৰ্ঘটনা আশংকা অত্যাধিক হৈ পৰিছে ইয়াৰ হৈছে নতুনকৈ নামাকৰণ কৰা 315 নং ৰাষ্ট্ৰীয় ঘাইপথ বিশেষকৈ কিমান কষ্টৰে পাৰ হৈছে চাওক আপোনালোকে ইয়াৰ এক্সক্লুচিভ দৃশ্য আপোনালোকক দৃশ্যাংশ দেখাইছোঁ কয়লা ভৰ্তি ট্ৰাক যি নিদূৰ অভিমুখী কয়লা ভৰ্তি ট্ৰাক আছিলে এই ট্ৰাকখন দেখিবলৈ পাইছে ইয়াত বাগৰি পৰিছে ইতিমধ্যে হিঁচৰিত হৈ পৰিছে কয়লাসমূহ আমি ইয়াৰ ড্ৰাইভাৰ আছে তেওঁৰ পৰা জানিব বিচাৰিম ক'ৰ পৰা আহিছিল আৰু কেনেধৰণে আনিছিল ইয়াৰ বিষয়ে জানিব বিচাৰিম কি ধৰণে চাই আছে আপোনালোক এই ক'ত হোৱা ঠাই এক বজে হোৱা তাত মে এক বজে আৰু কৈ প্ৰশাসনিক কৈ পুলিচ আয়া আয়া আর ইয়ে লিগেল হ্যাঁ ইলিগেল এক নম্বর হ্যাঁ লিগেল হ্যাঁ আপকো হ্যাঁ और क्या कहना चाहेंगे ये रोड के वजह से हुआ ये क्या कैसे वो कला गाड़ी झोल मार दी ना जिस वजह से नीचे गिर गई हां ऐसे गिर गया हां हां क्या कहना चाहेंगे खा लेना हां वो तो लटक गई झोल मारी उसके बाद अपने आप फेंक दी गाड़ी फेंक दी इधर गड्ढा आप भी देख रहे हो हां हां अब आपका कुछ नहीं हुआ नहीं हम लोग कुछ नहीं उसका बच्चे का सर खाली फूटा उनका হয় এনেধৰণে তেওঁলোকে অপৰাগ আচলতে ইউপিৰ পৰা আহিছে আৰু কেনেধৰণে ইয়াত ৰাস্তাৰ কাৰণে এনেধৰণে বাগৰি পৰা আশংকা অত্যাধিক আছে আমি আন এগৰাকী কাষলৈ যাব বিচাৰিছোঁ কিয় কেহনা চাইংগে ভাইয়া অ' আপোনাৰ কৈ ঝুট লগা ঝুট ঝুট কোন চা কিয় ভাইয়া আপোনাৰ ঝুট লগা হ্যাঁ সৰ মে লগা সৰ মে লগা কুছ দৱাই চাৱাই কুছ মিলা ও কুছ হস্পিটেল কে লিয়ে গয়া গয়া থা নহীঁ যা রহে হ্যাঁ অভি যা রহে কোন লেকে যা রহে अकेले जा रहे हैं और क्या कहना चाहेंगे वो रास्ते से वजह से वो रास्ते की वजह से তেওঁলোকে ইতিমধ্যে ইউপিৰ হয় বিশেষকৈ এই সন্দৰ্ভত তেওঁলোকে মুখ খোলা নাই ক'ৰ পৰা আহিছিল বিশেষকৈ লিডুৰ পৰা আহিছিল বুলি জানিব পাৰিছোঁ আৰু ইতিমধ্যে দেখিবলৈ পাইছে যিটো ৰাস্তা কেনেধৰণে ৰাখিছে আৰু ইয়াত কিমান কষ্টৰে পাৰ হ'বলগীয়া হৈছে মোৰ হতিঠাই দেখুৱাই আছে তাৰ সামগ্ৰিক দৃশ্য আৰু ইয়াত ডিভাৰ্চন ব্লক দি যি ৰোডটোৰ ডিভাৰ্চন কৰি এনেধৰণে বান্ধি ৰাখিছে যে ইয়াত দুৰ্ঘটনা আশংকা অত্যাধিক কি ব্যৱস্থা গ্ৰহণ কৰে আৰু চৰকাৰৰ বিভাগসমূহ আছে যি ইয়াৰ পথ সংমণ্ডলৰ বিভাগসমূহ আছে তেওঁলোকে কেনেধৰণে পদক্ষেপ গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব আৰু ইতিমধ্যে হয়তো এখন বাছ ইয়াত বাগৰি পৰা হ'লে হয়তো বহু যাত্ৰী লোকৰ হতাহত হোৱাৰ আশংকা অত্যাধিক আৰু দুৰ্ঘটনা হোৱাৰ অত্যাধিক চান্স থাকে ইয়াত বিশেষকৈ মোৰ হতিঠাই দেখুৱাইছে কিমান কষ্ট কৰে ইয়াত পাৰ হ'বলগীয়া হৈছে হতিঠাক মই দেখুৱাইছোঁ কেনেধৰণে ইয়াত পাৰ হ'বলগীয়া হৈছে আৰু এই সমগ্ৰ বিষয়টো পথ সংমণ্ডলৰ বিষয়ববীয়াসকল আছে তেওঁলোকে যাতে এই ৰাস্তাসমূহ সোনকালে অতি নিৰ্মাণ কৰে আমি আমাৰ তৰফৰ পৰা অনুৰোধ জনাইছোঁ আৰু বিশেষকৈ কেনেধৰণে ইয়াত কি খুব এটা কষ্টকৰ পথেৰে অতিক্ৰম কৰিবলগীয়া আছে বিশেষকৈ ইয়াত কয়লা ভৰ্তি ট্ৰাক বাবেই এনেধৰণে কোনো ধৰণৰ হতাহত হোৱা আশংকা কম হ'ল আৰু বহুতা বাছ হোৱা হ'লে হয়তো এনেধৰণে বহু লোকৰ দুৰ্ঘটনাৰ পৰা আশংকা অত্যাধিক দেখা পাইছে।